আমি আগতে স্পষ্ট কৰি দিছিলো বৰভূমিৰ উগ্ৰপন্থী সংগঠন এনএলএফবিৰ কোনো লক্ষ্য উদ্দেশ্য নাছিল। বড়ো জাতিৰ সৰ্বাংগীন উন্নয়ন তেওঁলোকৰ কাম্য নাছিল, লক্ষ্য আছিল তেওঁলোকৰ ওপৰত থকা গোচৰ প্ৰত্যাহাৰ কৰা, লক্ষ্য আছিল কাৰাবন্দী কেদাৰৰ মুক্তি, লক্ষ্য আছিল 30 অক্টোবৰৰ ধাৰাবাহিক বোমা বিস্ফোৰণৰ মূল অভিযুক্ত ৰঞ্জন দৈমাৰীৰ মুক্তি। আজি এয়া জলজল পটপটকৈ প্ৰমাণ হ'ল ৰাজ্যৰ মুখ্যমন্ত্ৰীক এনএলএফবিৰ নেতা সদস্যই সাক্ষাৎ কৰিবলৈ অহাৰ সময়ত। ND24ৰে সংগঠনটোৰ ওপৰত উত্থাপন কৰা অভিযোগ যে মিছা নাছিল, সেয়া এনএলএফবি নামৰ তথাকথিত উগ্ৰপন্থী সংগঠনটোৰ স্বয়ম্ভূ নেতা এম বাথা আৰু বকু বসুমতাৰীৰ ভাষ্যতেই ওলাই পৰিল। ৰঞ্জন দৈমাৰী ছাৰ জেলৰ পৰা ওলোৱা বা এই থিয়েটাৰবিলাকৰ যিমান আমাৰ NDB হিচাপত ধৰা খাইছিল বা আমাৰ NLFB হিচাপত যিবিলাক ধৰা খাইছে এইবিলাক কিবা আহিছে। মাত্ৰ এমুঠিমান সদস্যৰে গঠিত এনএলএফবি জন্মৰ ছমাহৰ পিছতেই অসম আৰক্ষীৰ নিৰন্তৰ অভিযানত নিঃশেষ হৈ পৰিল। আত্মসমৰ্পণ কৰিবলৈ বাধ্য হোৱা তথাকথিত উগ্ৰপন্থী সংগঠনটোৰ নেতাৰ ভাষ্য আৰু হাস্যকৰ। এয়া আত্মসমৰ্পণ নহয়, এয়া যুদ্ধবিৰতি। দাবী মানি ল'লেহে অস্ত্ৰ শস্ত্ৰ জমা দিয়া হ'ব। আমি ছাৰেণ্ডাৰ কৰা নাইতো, শান্তি আলোচনাৰ কাৰণে আহিছোঁ। এইবিলাক মানে ৰিপৰ্টাৰবিলাক আমাক ছাৰেণ্ডাৰ কৰিবলৈ এইটো হোৱা নাই। আমাৰ জেলত যিকেইটা আমাৰ লিডাৰ কেডাৰ আছে বা আমাৰ যে আৰু BTRত যিবিলাক বাকী ইমপ্লিমেণ্ট কৰিব এইটো ছাকচেছ নোহোৱালৈকে আমাৰ চিজফায়াৰ হিচাপত আছে। ছাৰেণ্ডাৰ নহয়। ইফালে NLFBৰ আত্মসমৰ্পণ প্ৰসংগত মুখ্যমন্ত্ৰীয়ে ক'লে BTCলৈ শান্তি ঘূৰি আহিছে। যুদ্ধবিৰতি বা আত্মসমৰ্পণ যি কয় কৈ থাকক, আত্মসমৰ্পণ বুলি ক'লে মনটো বেয়া বেয়া লাগে, গতিকে যুদ্ধবিৰতি বুলি ক'লে যদি মনটো ভাল লাগে সেইটো শব্দই আমি ব্যৱহাৰ কৰিম, গতিকে সেইবিলাক লৈ জেদ কৰি লাভ নাই, অসমৰ মানুহক শান্তি লাগে। NLFBৰ সৈতে চৰকাৰৰ দৰদাম কি হ'ব সেয়া পৰৱৰ্তী সময়ত মন কৰিবলগীয়া হ'ব। এটা কথা কিন্তু নিশ্চিত, ব্যক্তিগত দৰদাম কৰি লোকচক্ষুৰ পৰা সাৰি যাব নোৱাৰিব তথাকথিত এই উগ্ৰপন্থী সংগঠন NLFB। কেমেৰাপাৰ্চন কাকলিৰ সৈতে বিৰূপ পল হেনচুৱা আৰু অগ্নিভ গগৈ, ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।